দবস্তা খুচুৰা পইচা লৈ বিলাহী বাহন কিনিবলৈ আহিল এজন যুৱক। খুচুৰা পইচা গনি গনি ফাগৰি পৰিছে ডিলাৰখনৰ কৰ্মচাৰী। গাড়ী এখন কিনাৰ সপোন সকলোৰে থাকে আৰু সেই সপোন পূৰণ কৰিবলৈ ৰঞ্জিত চাহুৱে বস্তাই বস্তাই খুচুৰা পইচা কান্ধত লৈ সোমবাৰে বন্ধুৰ সৈতে পালেহি মেণ্ডনা হুণ্ডাই ডিলাৰ। লখিমপুৰ গোগামুখৰ ৰঞ্জিত চাহু নামৰ গেলামালৰ দোকানীজনে বিগত কেইবাবছৰ ধৰি গোটাই ৰাখিছিল খুচুৰা পইচাসমূহ। দবস্তা এটকীয়া দুটকীয়া আৰু পাঁচটকীয়া মুদ্ৰাবোৰ গণি গণি ভাগৰি পৰিছে প্ৰায় দহ বাৰজন কৰ্মচাৰী। দবস্তাত আছে মুঠ 95,000 টকা আৰু এইখিনি টকা আগধন দি ৰঞ্জিত চাহুৱে কিনিলে সপোনৰ বাহন গ্ৰেণ্ড আই-10। ব্যুৰো ৰিপৰ্ট, নাউড লাইভ।